মই মৃণাল ভাগৱতী মোৰ আজিৰ এই ভিডিঅ'টো ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে প্ৰস্তুত কৰিছ এই ভিডিঅ'টোত মই তোমালোকক তোমালোকৰ গণিতৰ পাঠ্যপুথিৰ অনুশীলনী এইট পইণ্ট ফ'ৰৰ দুটামান অংক দেখুৱাই দিম কিন্তু অংকেইটা কৰাৰ আগতে তোমালোকৰ কিছু কথা ক্লিয়াৰ হ'ব লাগিব তো তোমালোকৰ যিকেইটা বিষয় যিকেইটা বিষয় সম্পৰ্কে স্পষ্ট ধাৰণা থাকিব লাগিব সেইকেইটা হৈছে চোৱা তোমালোকৰ অনুশীলনীটোৰ য'ত শেষ হৈছে এইট পইণ্ট ফ'ৰৰ পাছত তাত সাৰাংশ বুলি এটা পেজ দিয়া আছে সেই সাৰাংশৰ পেজত গোটেই বস্তুখিনি একেলগে লিখি ৰাখিছে সেই পেজটো তোমালোকে চাই ল'ব ভালকৈ তাত চোৱা দুই নম্বৰ পেজ এই এই পেজটোৰ নাম্বাৰ টু পইণ্টটো কি দিছে যে কচেকে ইকুৱেল টু ওৱান বাই চাইনে চেক এ ইকুৱেল টু ওৱান বাই কছে টেনে ইকুৱেল টু ওৱান বাই কটে তাৰমানে চাইনৰ প্ৰতিক্ৰম হৈছে কছেক গতিকে আমি কছেকে ইকুৱেল টু ওৱান বাই চাইনে লিখিছোঁ বা এনেকৈ লিখিলেও হ'ব চাইনে ইকুৱেল টু ওৱান বাই কচেকে তাৰপিছত চেকে ইকুৱেল টু ওৱান বাই কছে লিখিছোঁ গতিকে কচৰ প্ৰতিক্ৰম হৈছে চেক বা তোমালোকে এইটো কচ এ ইকুৱেল টু ওৱান বাই চেকে লিখিব পৰা তেনেকৈ টেনৰ প্ৰতিক্ৰম হৈছে কট ইয়াত টেন ইকুৱেল টু ওৱান বাই কটে লিখিছে এনেকৈও হ'ব বা কট এ ইকুৱেল টু ওৱান বাই টেনেও শুদ্ধ হয় আকৌ টেন এটোক আমি কি কৰিব পাৰোঁ চাইন এ বাই কচ এ কৰিলে আমাৰ টেন এ পাম তো এইখিনি কথা তাৰপিছত ছয় নম্বর চা পুরক অনুপাত বিলাক দিয়া আছে এইখিন কথাও তোমালে জানি লাগিব তারপর সাত নম্বর চাওয়নোমেটিক অভেদ তিনিটা দিয়া আছে এই তিনটা অভেদও জানিব লাগিব তো এই জানিব লাগিব এই জানাৰ পিছতে তোমালোকে অনীলনী এইট পয়েন্ট ফোর যা অংশ আছে সেইবিল গতিকে প্ৰথম গতি প্রথম কামছে এই এইখিন সম্পর্কে এটা স্পষ্ট ধারণা থকা গতিকে এইখিনি আৰম্ভণিতে তোমালোকে লিখি অকণমান প্ৰেক্টিচ কৰি ল'বা আহা এতিয়া আমি অনুশীলনীৰ এইট পইণ্ট ফ'ৰৰ এক নম্বৰ অংকটোলৈকে যাওঁ এক নম্বৰ অংকটো কি দিছে চাইনে চেক এ আৰু টেন এ এই ত্ৰিকোণুমেটিক অনুপাতকেইটা কট এৰ দ্বাৰা প্ৰকাশ কৰিব কৈছে প্ৰথম আমি কি লিখিম চাইনে কট এট প্ৰকাশ কৰিম গতিকে আমি এই যোনটো অভেদ আছে এইটো লিখিলোঁ তেতিয়াহ'লে তোমালোকে তিনিটা অভেদ পাইছা তাৰ ভিতৰত এইটো কিয় লিখিলোঁ এইটো এইকাৰণেই লিখিলোঁ এই অভেদটোৰ বাওঁপিনে কি আছে চোৱা কচেক কচেক স্কুৱাৰ এ আছে তো কচেকৰ পৰা আমি চাইনত যাব পাৰোঁ কাৰণ চাইনৰ প্ৰতিক্ৰম কচেক বা কচেকৰ প্ৰতিক্ৰম চাইন গতিকে আমি এইটো লিখিলোঁ আৰু সৌপিনেতো কট আছে আমি কতত যাব লাগে কত আছে আচ্ছা এতিয়া তোমালোকে এইটো সোয়া এইখিনি যে আছে কোসেক স্কোয়ার এক লিখিব পারু 1/ সাইন এ হোল স্কোয়ার কারণ কোসেকর প্রতিক্রম হৈছে সাইন এই কারণে হেইটু লিখিলু আর ইয়াতে এইখিনি ইয়াতে এজ ইট ইজ ৰাখি থলু ফাউ ফালে এতিয়া 1/ সাইন এ হোল স্কুৱেৰ তাৰ প্ৰতিক্ৰম ল'ম তেতিয়া কি হ'ব ছাইন্স স্কুৱেৰ এ তোমালোকে ভাবিব পৰা ওৱানটো ক'ত গ'ল চোৱা ওপৰত ওৱান স্কানৰ ওপৰত স্কুৱেৰ আছে ওৱান স্কোৱাৰ মানে ওৱান সেই ওৱানটো তলত আহিছে গতিকে ছাইন্স স্কোৰ তলত ওৱান আছে কিন্তু ওৱান থাকিলেও আমাৰ লিখাৰ সেইটো প্ৰয়োজন নাই একো নাই মানে ওৱান আছেই হ বাও পিনে যেতিয়া আমি অতিক্রম ইয়াতে আমি প্রতিক্রম লল নয় তার প্রতিক্রম ইয়ার অতিক্রম ওয়ান বাই সাইনে হোল স্কোয়ের প্রতিক্রম লো গতি হ পিনে অর্থাৎ এইখানিরও প্রতিক্রম লব ল এইখিনির প্রতিক্রম হব ওয়ান বাই ওয়ান প্লাস কচ এ এইটু হব ঠিক আছে এইখিনেক বুঝি পাইছা এইবার আমাক উলিয়াব লাগে সাইন স্কোয়ের এ নয় আমাক লাগে কি লাগে উলিয়াব সাইনে আমি সাইনে উলিয়াবাইনে উলিয়াব লাগে এই যে সাইন স্ক্যার এ আছে তার বর্গমূল লব লাগিব সাইন স্ক্যার এর বর্গমূল্য সাইনে হব গতিকে হও আমি এইখিনির বর্গমূল্য লব লাগিব এইখিনির বর্গমূল্য ললে রুট অভার মানে তো ওয়ানে হয় আর √1 অভার ওয়ান প্লাস কট তলত থাকি এইটু এই সাইন সাইনে ইকুয়াল টু 1 বাই রুট অভার ওয়ান প্লাস কট স্ক হল এইবার আমি এইটু চেনের কট কটত যা চা টেতিক্রম হয়েছে কট গতি টেনে ইকুয়াল টু ওয়ান বাই কটে মানে জুম জুম করে লৈছোঁ এইখানে চা এইখান মন করা টেন কটে হৈ গ'ল এইটো নেক্সট পেজটোলৈকে গুচি গৈছোঁ এইবাৰ আমি চোৱা ইয়াতে প্ৰশ্নটোত এবাৰ মন কৰা ইয়াত চেকৰ পৰা আমি কিহত যাম ক'ত যাম এইবাৰ চেকৰ পৰা ক'ত যাম হা গতিকে আকৌ আমাৰ এনেকুৱাও এটা আমি অভেদ পাইছিলোঁ চে চেক স্কুৱেৰে কি হ'লটো ওৱান প্লাছ টেন স্কুৱেৰে লিখিলোঁ এইটো ওৱান টু ওৱানে থাকিল এই ওৱান টু ইয়াতে ওৱানে আছে তারপর এই যে টেন স্কোয়ের এ আছে সেটক লিখে পড়ো ওয়ান বাই কট স্ক্যার এ কারণ টেন এ মানে ওয়ান বাই কট এ যদি টেন এ মানে ওয়ান বাই কট এ হয় তো টেন স্কোয়ের এ মানে ওয়ান বাই কট স্ক্যার এ দুই পিনে বরগ ললে এই পাই যাম এইবার আমি কি করেছো এইখিনি আমি লখাগু ল গতকাল কিমান কট স্ক্যার এ তারপিচ্ছ এইটো আমি সৰল কৰিছোঁ তেতিয়া ওপৰত কিমান হ'ব কট স্কুৱেৰ এ প্লাছ ওৱান হৈ গ'ল তাৰমানে ছেক্স স্কুৱেৰে চেক স্কুৱেৰ এ মানে এইখিনি পালোঁ কিন্তু আমাক লাগে চেক এ চেক্স স্কুৱেৰ এ নালাগে তাৰমানে দুই পিনে বৰ্গমূল ল'ব লাগিব আচ্ছা দুইপিনে বৰ্গমূল ল'লে আমি এইখিনি পাই যাম চোৱা বাওঁ পিনে বৰ্গমূল ল'লে চেক এ হ'ল আৰু শপিনে বৰ্গমূল ল'লে আমি এইটো পাই যাম আচ্ছা ইয়াতে এটা বস্তু দেই হ্যাঁ চা এই মর এই ফুলতে এই রই গেছে এই কট স্ক্য দেখা পাইছা নে তোমালকে হয় এই স্কুয়ার তো ঠিক আছে কারণ কট স্ক্য তার যদি তোমালোকে যদি বরগমূলা কট স্কুয়ার এ কট স্কোয় এ মানে কি হব কট এ হব কট স্কুৱেৰে মানে কটেই হ'ব গতিকে ইয়াতে তোমালোকৰ এই যে মোৰ ইয়াতে ভুলতে এইটো স্কুৱেৰ ৰৈ গৈছিল এই এইখিনিত স্কুৱেৰটো নালাগে ঠিক আছে এইটো হৈ গ'ল তেতিয়াহ'লে এইবাৰ আমি নেক্সট পেজটোলৈকে গুচি চোৱা তিনি নম্বৰ অংকটো তিনি নম্বৰ অংকটো তোমালোকক কি কৈছে মান নিৰ্ণয় কৰিব দিছে ত' প্ৰশ্নটো কি দিছে ছাইন্স স্কুৱেৰ ছিক্সটি থ্ৰী ডিগ্ৰী প্লাছ চাইন্স স্কুৱেৰ টুৱেণ্টি চেভেন ডিগ্ৰী ডিভাইডেড বাই ক স্কুৱেৰ ছেভেণ্টিন ডিগ্ৰী প্লাছ ক স্কুৱেৰ ছেভেণ্টি থ্ৰী থ্ৰী ডিগ্ৰী এতিয়া আমি কি কৰিলোঁ চোৱা আমি এইটো ছাইন্স স্কুৱেৰ ছিক্সটি থ্ৰী টু ছাইন্স স্কুৱাৰ ছিক্সটি থ্ৰী লিখিলোঁ তাৰপিছত আমি এই যে টুয়েন্টিভেন ডিগ্রি আছে টুয়েণি সেভেন ডিগ্রিটুক আমি কি লিখিছ নাইনটি ডিগ্রি মাইনাস সিক্সটি থ্রি ডিগ্রি কেউ কারণ নাইনটি ডি নাইনটিরপরা সিক্সটি থ্রি মাইনাস করলে টুয়েটিভে পাবা তার টেন্টিভেন আমি নাইনটি মাইনাস সিক্সটি থ্রি লিখব তার লিখা হয়েছে তারপর এইবার আমি তলরখিনি চাই ল এই ছেভেণ্টি থ্ৰী টু অস্কোৱাৰ ছেভেণ্টি থ্ৰী থ্ৰী ডিগ্ৰী যে আছে এই ছেভেণ্টি থ্ৰী টু ছেভেণ্টি থ্ৰীয়ে ৰাখিছোঁ এই যে ছেভেণ্টিন আছে ছেভেণ্টিন টু নাইণ্টি মাইনাছ ছেভেণ্টি থ্ৰী লিখিছোঁ কাৰণ নাইণ্টি মাইনাছ ছেভেণ্টি থ্ৰী মানে হৈছে ছেভেণ্টিন এইটো লিখিছোঁ এতিয়া তোমালোকে মন কৰিবা এইখিনিত মন কৰা ছাইন স্কুৱেৰ নাইণ্টি ডিগ্ৰী মাইনাছ ছিক্সটি থ্ৰী ডিগ্ৰী এতিয়া ছাইন নাইণ্টি ডিগ্ৰী এইখিনি কথা আমি আগতে পাইছোঁ ছাইন নাইণ্টি ডিগ্ৰী মাইনাছ থিটা বা এই যি কোৱা ইকুৱেল টু কি পাইছিলোঁ অস্থিতা হা ছাইন নাইণ্টি ডিগ্ৰী মাইনাছ থিটা মানে অস্থিতা আছিল যে পুৰফ পন ট্ৰিকন'মেট্ৰিক অনুপাত যেতিয়া পাইছিলোঁ তেতিয়া আমি এইটো ৰিলেশ্যন পাইছিলোঁ এতিয়া এইপিনে যদি স্কুৱেৰ কৰোঁ এইপিনে স্কুৱেৰ এইপিনেও স্কুৱেৰ কৰিব লাগিব তেতিয়া কি হ'ব চাইন্স স্কুৱেৰ নাইণ্টি ডিগ্ৰী মাইনাছ থিটা ইকুৱেল টু কছ স্কুৱেৰ থিটা হৈ যাব সেই বস্তুটো ইয়াতে ইউজ কৰিছোঁ গতিকে এইখিনি ঠাইত আমি কি লিখিলোঁ এইটো স্কুৱেৰটো আহি গৈছে হা সাইন নাইনটি ডিগ্রি মাইনাস থিটা মানে কস থিটা গতি স্কোয়ার করলেও সেই একই হব সাইনস স্কোয়ার নাইনটি ডিগ্রি মাইনাস থিটা মানে ক স্কোয়ার থিটা হল এইটা হয়ে গল এইবার এইখিন মন করা কাইনটি ডিগ্রি মাইনাস থিটা মানে আমি কি পাইছিলো সাইন থিটা তার মানে ক স্কোয়ার নাইনটি ডিগ্রি মাইনাস থিটা মানে হবেন স্কোয়ার থিটা গতি এই লিখিস যত থিটা মানে সেভেন্টি থ্রি ডিগ্রি হল পিছত আমার এটা অভেদ এনেক পাইছিল প্লাসিটা প্লাস কসথিটা হ্যাঁ ইকল কি পাইছিল ওয়ান পাইছিলিটা প্লাস কসথিটা মানে সরি সাইন স্কিটা থিটা মানে আমি ওয়ান প্লাস কথ থিটা নয় সাইনস্কথিটা প্লাস ক স্কোয়ার্থিটা মানে আমি 1 গতি এই থিটার ঠাইত যাতে আছে চাওয়া সিক্সটি ডিগ্রি গতি এইটো সূক্ষ্মকণ গতি সাইন্স স্কথ থিটা প্লাস কস মানে ওয়ান লিখিছ এইবার নেক্সট তোমালে তলর টুট মন করা ইয়াতো সায়েন্স স্কথিটা প্লাস কস আছে যথ থিটা মানে সেভেন্টি থ্রি ডিগ্রি গাছ এই মানে বাই মানে ওয়ান হব গা আমার এন্সারটু ঠিক আছে এইবার আমি নেক্সট ফেজুলোকে গুছি গেছো ফ'ৰৰ ওৱান হা ইয়াতে কিছুমান অপশ্যন দিয়া আছে অপশ্যনবিলাকৰ কোনটো হয় চাৰিটা অপশ্যন দিয়া আছে কোনটো হয় সেইটো উলিয়াব লাগে এতিয়া চোৱা প্ৰথম আমাক কি দিছে অকণমান জুম কৰিছোঁ মই ইয়াতে তোমালোকক প্ৰথমতে এইটো দিছে নাইন ছেক্স স্কুৱেৰ এ মাইনাছ নাইন টেন স্কুৱেৰ এ নাইনটো আমি কমন লৈ লৈছোঁ তেতিয়া ব্ৰেকেটত থাকিল ছেক্স স্কুৱেৰ এ মাইনাছ টেন স্কুৱেৰ এতিয়া ছেক্স স্কুৱেৰ এ মাইনাছ টেন স্কুৱেৰ এ মানে আমি কি লিখিব পাৰোঁ আমি এই অভেদটো পাইছিলোঁ মই ছাইডত ৰাফ ৱৰ্ক হিচাপে কৰিছোঁ চোৱা ওৱান প্লাছ টেন স্কুৱেৰ এ ইকুৱেল টু ছেক্স স্কুৱাৰ এ তাৰমানে ওৱান ইকুৱেল টু টেন স্কুৱেৰ এ টো হওঁ পিনে লৈ যোৱা তেতিয়া ছেক্স স্কুৱেৰ এৰ পৰা মাইনাছ হ'ব তাৰমানে ছেক্স স্কোৰ ওৱান ইকুৱেল টু কিমান হ'ব ছেক্স স্কেৱেৰ এ মাইনাছ টেন স্কোৰে

বাই কছ থিটা চেকৰ প্ৰতিক্ৰম হৈছে কচ গতিকে চেক থিটাক লিখিব পাৰোঁ ওৱান বাই কচ থিতা এইপিনেও বাকীখিনিৰ ওৱান টু ওৱানে লে লিখিলোঁ কট থিটাটোক লিখিলোঁ কছ থিটা বাই ছাইন থিটা মাইনাছ কচেক থিটা আছে কচেকৰ প্ৰতিক্ৰম ছাইন গতিকে ওৱান বাই ছাইন থিটা এইখিনি লিখি ল'লোঁ লৈ পিনে এতিয়া আমি এইখিনিৰ লখাগু ল'লোঁ কস্থ থিটা পালোঁ আৰু ওপৰত সেইমতে লিখিলোঁ কি হ'ব সৰল কৰাৰ পিছত কস্থিতা প্লাছ চাইন থিটা প্লাছ ওৱান তাৰপিছত এইটোৰ আমি লখাগু ল'লোঁ চাইন থিটা পালোঁ আৰু ওপৰত হৈ গ'ল চাইনথিটা প্লাছ কস্থিতা মাইনাছ ওৱান এনেকৈ আমি সৰল কৰি ল'লোঁ তাৰপিছত দুইটা পূৰণ হৈ আছে আছেনে পূৰণ হয় এতিয়া তলত তোমাৰ সাইনথিটা আর কস্থিতা পূরণ করলে সাইনথিটা কস্থিতা হয়ে গেল আর উপরখিনি চা উপরখিনা সাইনথিটা প্লাস কস্থিতা এইখিন এইখিন তোমার সাইনথিটা প্লাস কস্থিটা এইখানেও কথিটা প্লাস সাইনথিটা কস্থিটা প্লাস সাইনথিটা বা সাইনথিটা প্লাস কথিটা হয় না এই এক আছে গতি আমি এই কস্থিটা প্লাস সাইনথিটা এইটো থাকিল লগত কি আছে প্লাস ওয়ান এটাত প্লাস ওয়ান এটাত মাইনাস ওয়ান তার তোমাদের যদি ভালক চিন্তা করা এ প্লাস বি ইন্টু এ মাইনাস বি আকারত আছে আছে যত এ মানে কি কসথিটা প্লাসাইন থিটা হয় কি আকারত আছে এ প্লাস বি ইন্টু এ বি আকারত আছে যত এ মানে কি কস টিটা প্লাসাইনথিটা আর বি মানে কি 1 গতি এ প্লাস বি ইন্টু এ বি মানে যদি বি বীজীয় অভেদ তার মানে কি এ স্কোয়ার মাইনাস এই যে আমি ইয়াতে লিখিছোঁ চা এ বি যত এ মানে কস প্লাস তোমালকে মন করা এইখিনিত মন করা

সায়েন্স কোয়েটিটা প্লাস কস কোয়ার্থিটা তো এইখিনি ঠাইতে আমি কি লিখিব লিখব ওয়ান লিখব কারণ আমি থ্রিকনোমেটিক অভেদত পাইছোয়স কোয়েথিটা প্লাস কস থিটা মানে ওয়ান গত এইখানির ঠাইত ওয়ান হব এই চা এইটু ওয়ান হয় না আর বাকি এইখিনি থাকিয়ে গল ইয়াতে থাকিল আর এই মাইনাস ওয়ানটু এই মাইনাস ওয়ান এটা চাওয়া উপর খেলা মন করা প্লাস ওয়ান মাইনাস ওয়ান আছে কেনসেল হয়ে যাব কারণ তত উপর কি থাকিব টু কস্থিতা ইন্টু সাইনথিটা আর তলত সাইনথিটা কঠিতা এটা চা এই বস্তুখিনিখিছ এইখানে আমি লিখিল এতিয়া উপর কস্থিতা তলর কস্থিতা কেনসেল উপর সাইনথিটা তলর সাইনথিটা কেনসেল তো উপর কি থাকি যাব টু গতি আমাৰ এন্সাৰটো হ'ব টু তাৰমানে সেইটো কোনটো অপশ্যনত আছে চিট আছে গতিকে এইটো হৈ গ'ল নেক্সট পেজলৈকে গুচি গৈছোঁ নেক্সট পেজত চোৱা কি দিছে টিন ফ'ৰৰ ৰোমান থ্ৰী টু এইটো দিয়া আছে কি ছে কে প্লাছ টেনে ইণ্টু ওৱান মাইনাছ চাইনে চেকে চেকৰ প্ৰতিক্ৰম কচ গতিকে ওৱান বাই কচ এ লিখিব পাৰোঁ টেনক লিখিব পাৰোঁ চাইনে বাই কচ এ এইটো লিখিছোঁ তাৰপিছত এইখিনি এজ ইট ইচ ৰাখি দিছোঁ ওৱান মাইনাছ চাইন এ টু এজ ইট ইছ ৰাখি দিছোঁ এতিয়া লখাগু লৈছোঁ কছে লখাগু লৈ পিনে সৰল কৰিছোঁ ওপৰত তেতিয়া ওৱান প্লাছ চাইন এ হৈ গ'ল এইখিনি এজ ইট ইছ থাকিল এতিয়া চোৱা ওপৰত কি পূৰণ হৈ আছে ওৱান প্লাছ চাইন এ ইনটো ওৱান মাইনাছ চাইন এ তাৰমানে এ প্লাছ বি ইন্টু এ মাইনাছ বি আকাৰত আছে তাৰমানে কি হ'ব এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ এইটো এ স্কুৱেৰ মাইনাছ বি স্কুৱাৰ লিখিলোঁ তলৰটো এইটোৱে থাকিল হয় এতিয়া ওৱান স্কুৱেৰ মানে ওৱান লগত কিমান আছে মাইনাছ চাইন স্কুৱেৰ এ এতিয়া ওৱান মাইনাছ চাইন স্কুৱাৰ এৰ ঠাইত আমি কি লিখিব পাৰিম এইটো চোৱা আমি অভেদটোত পাইছোঁ যে চাইন স্কুৱেৰ এ প্লাছ কচ স্কুৱাৰ এ ইকুৱেল টু ওৱান এতিয়া ক স্কোয়ার এ টু বাও পিনে রাখি দিয়ে সাইন্স স্কোয়ার এ ট তোমালে হ পি লোক হ পি লই গেলে ওয়ানের পর মাইনাস হব তার আমি কি পাম ক স্কোয়ার এ ইকল টু ওয়ান মাইনাস সাইন্স স্কোয়ার এ তারা ওয়ান মাইনাস সাইন্স স্কোয়ার এর ঠাইত আমি কি লিখবো ক স্কোয়ার এ গতি আমি এইখিনি যে আছিল এইখানির ঠাইত কি লিখিল ক স্কোয়ের এ পাইছা নে বুঝি ঠিক আছে এতিয়া এইখিনিত মন করা কচ স্কুৱেৰ এ তাৰমানে কচ এ ইনটু কচ এ দুটা কচে পূৰণ হৈ আছে গতিকে তলতো এটা কচে আছে গতিকে তলৰ কচে আৰু ওপৰৰ এটা কচে কেঞ্চেল হৈ যাব তেতিয়া ওপৰত এটা কচে থাকিব আৰু সেইটোৱে আমাৰ এন্সাৰটো গতিকে এইটো ডি ডি অপশ্যনত আছে গতিকে এন্সাৰটো পাই গ'লোঁ আমি তাৰপিছত আমি আহিছোঁ চাৰি নম্বৰটোলৈ চাৰি নম্বৰ অংকটোত কি আছে চাই লোৱা এই বস্তুখিনি আমাক দিছে ওৱান প্লাছ টেন স্কুৱেৰে ডিভাইডেড বাই ওৱান প্লাছ কট স্কুৱেৰ এ ওৱান প্লাছ টেন স্কুৱেৰে ইকুৱেল টু কি চেক্স স্কুৱেৰে সেইটো আমাৰ ট্ৰিকন'মেটিক অভেট মতে আহিল এইটো তাৰপিছত ওৱান প্লাছ কট স্কুৱেৰে মানে কচেক্স স্কুৱাৰে সেইটো

ডিভাইডেড বাই ওয়ান বাই সরি ওয়ান বাই ক স্কোয়ের এ ডিভাইডেড বাই ওয়ান বাই সাইন্স স্ক্যার এটা তলত ওয়ান বাই সাইন্স স্ক্যার এ ওয়ান বাই সাইন্স স্কোয়ের এ হরণ আছে সেই হরণটা আমি চাই ই পূরণ করে দিছো এইট পূরণ করেছো পূরণ করে দিয়ার কারণে তোমাল কি হব ইয়ার প্রতিক্রমটা লিখব লিগান বাই সাইন্স স্কোয়ার এর প্রতিক্রম সাইন্স স্কোয়ের এ বাই ওয়ান এইট এতিয়া ওপৰৰখিনি চোৱা এতিয়া ওপৰৰখিনি উপর খে উপর খেয়ে আছে এইখানে ওয়ান ইন্টু সাইন্স স্কোয়ারে ওয়ান ইন্টু সাইন্স স্কোয়ারে মানে সাইন্স স্কোয়ারে আর তলত ক স্কোয়ের ইন্টু ওৱান আছে তার তাৰমানে তার পালো আমি সাইন স্কোয়ার এ বাই ক এ এতিয়া সাইন থিটা বাই কস থিটা মানে টেন থিটা আছিল তার সাইন্স স্কোয়ার থিটা বাই ক স্কোয়ার থিটা মানে কি হব টেন স্ক্যার থিটা গতিকে এইখিনিৰ ঠাইত আমি কি লিখিব পাৰিম এইটো লিখিব পাৰিম ঠিক আছে বুজি পালা এইটো গতিকে আশা কৰোঁ মই তোমালোকে এই কথাখিনি বুজি পাইছা গতিকে মই মোৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিম কিন্তু আকৌ এবাৰ মই এটা কথা মনত পেলাই দিব খুজিছোঁ যে অংককেইটা কৰাৰ আগতে তোমালোকে সেই সাৰাংশত থকা কথাখিনি ভালকৈ চাই ল'বা তাৰপিছতহে অংককেইটাত হাত দিবা নহ'লে অংককেইটা তোমালোকৰ টান লাগিব চিন্তা কৰাৰ ৰাস্তা পথবিলাক বিচাৰি নাপাবা কিন্তু সেই কথাখিনি যেতিয়া তোমাৰ মনত স্পষ্ট হৈ থাকিব তেতিয়া অংককেইটা টান নহ'ব অকণমান চিন্তা কৰিলে তোমালোকে এই অংকবিলাক কৰিব পাৰিবা গতিকে অকল এইকেইটা অংকই নহয় এনেকুৱা আকৌ বেলেগ ৰেফাৰেঞ্চ বুকতো তোমালোকে এই ধৰণৰ অংক পাব পৰা সেইবিলাকো প্ৰেক্টিচ কৰি চাবা কাৰণ মেথছৰ ক্ষেত্ৰত চেল্ফ ষ্টাডি অৰ্থাৎ নিজে নিজে চেষ্টা কৰি কৰাটোহে আচল কথা হা তেতিয়াহ'লেহে তোমাৰ ব্ৰেইনটোৱে চিন্তা কৰিব শিকিব যে কেনেকৈ সমস্যাবিলাকৰ সমাধান উলিয়াই গতিকে এই কামখিনি তোমালোকে কৰি ল'বা য'ত এনেকুৱা আৰু অংক পোৱা ৰেফাৰেঞ্চ বুকত তাৰ পৰা লৈ পিনে প্ৰেক্টিচ কৰিবা গতিকে মোৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ